নমস্কাৰ প্ৰিয় দৰ্শক, সকলোকে স্বাগতম জনাইছোঁ। মই পাৰ্থ ৰিপিট। নমস্কাৰ প্ৰিয় দৰ্শক, মই পাৰ্থ বৰা, সকলোকে স্বাগতম জনাইছোঁ। আৰু কিছুদিনৰ পিছত ভাৰতবৰ্ষত লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব। প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ ভোট গণনা, ভোট গ্ৰহণ অনুষ্ঠিত হ'ব অহা 19 এপ্ৰিল তাৰিখে। মাজত মাথো কেইটামান দিন, 18 সংখ্যক লোকসভা নিৰ্বাচন, 100 কোটি, প্ৰায় 100 কোটি ভোটাৰে মতদান সাব্যস্ত কৰিব। তেওঁলোকে তেওঁলোকৰ সমষ্টিত নিজৰ পচন্দৰ প্ৰাৰ্থীজনক ভোট দিব আৰু সেই তেওঁলোকৰ পচন্দৰ প্ৰাৰ্থীজন জয়ী হ'লে তেওঁ সেইসকল লোকক প্ৰতিনিধিত্ব কৰিব দিল্লীৰ মস্তদত, অৰ্থাৎ সদনৰ মজিয়াত। কিন্তু প্ৰিয় দৰ্শক, আমি যদি 75 বছৰ বা 76 বছৰ পিছুৱাই যাওঁ 1951 চনত বা 50ৰ দশকত, এই নিৰ্বাচনসমূহ কেনেদৰে অনুষ্ঠিত হৈছিলে, কি কি বিষয়ৰ ওপৰত নিৰ্বাচনসমূহ অনুষ্ঠিত হৈছিল, কোনবোৰ ৰাজনৈতিক দলে ভাল ফলাফল দেখুৱাইছিল, কিয় ফলাফল দেখুৱাইছিল, কংগ্ৰেছৰ বাদে আন আন ৰাজনৈতিক দলসমূহৰ উত্থান কেতিয়া হৈছিল, কংগ্ৰেছে কেনেদৰে নিৰ্বাচনত ব্যয় কৰিছিল বা গণতন্ত্ৰ ৰক্ষাৰ ক্ষেত্ৰত কংগ্ৰেছে কি পদক্ষেপ গ্ৰহণ কৰিছিল বা পদক্ষেপ গ্ৰহণ কৰাই নাছিল নেকি, এনেধৰণৰ প্ৰশ্নবোৰ প্ৰাসংগিক। কাৰণ আৰু কিছুদিনৰ পিছত ভাৰতবৰ্ষত নিৰ্বাচন অনুষ্ঠিত হ'বলৈ গৈ আছে। যদিহে 75% লোকেও ভোটদান কৰে এইবাৰ 2024 চনৰ নিৰ্বাচনত, তেনেস্থলত 75 কোটি লোকে ভোটদান কৰিব। কিন্তু 1951 চনৰ প্ৰথমটো সাধাৰণ নিৰ্বাচনত কিমানে মতদান সাব্যস্ত কৰিছিল, ৰাজনৈতিক দল কিমান আছিল, ভোটাৰৰ সংখ্যা কিমান আছিল, এইবোৰ বিশ্লেষণ দিয়াৰ প্ৰয়াস কৰিছোঁ আমি। প্ৰিয় দৰ্শক, 1947 চনত ভাৰত স্বাধীন হৈছিলে 15 আগষ্টত। ভাৰতে স্বাধীনতাৰ পিছত যিখন দেশ পাইছিল, সেই দেশখন কিন্তু জৰ্জৰিত হৈ আছিলে। 200 বছৰ এইখন দেশক ব্ৰিটিছে লুণ্ঠন কৰিছিল আৰু সেই লুণ্ঠিত দেশখন স্বাধীনতাৰ পিছত পাইছিলে ভাৰতবাসীয়ে। তাৰ সমান্তৰালকৈ সহিবলগীয়া হৈছিল পাৰ্টিশ্যনৰ, দেশ বিভাজনৰ বিভীষিকা। প্ৰায় 60 লাখ লোক স্থানান্তৰ হৈছিলে আৰু প্ৰায় 6 লাখ লোকৰ মৃত্যু হৈছিল। আৰু তাৰ সমান্তৰালকৈ ভাৰত স্বাধীন হোৱাৰ কেইমাহমান পিছতেই মহাত্মা গান্ধীক আততায়ীয়ে নাথুৰাম গডছে হত্যা কৰিছিল। গতিকে তেনে এখন দেশক তেতিয়া ভাৰতবৰ্ষৰ সংবিধানো নাছিল। গতিকে তেনে এখন দেশত গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ যোগেদি পৰিচালনা কৰাটো আছিলে জটিল। কিন্তু সেই সময়ত আমাৰ সংবিধান হ'ল, আমি এখন সংবিধান পালোঁ। বি আৰ আম্বেদকাৰ খচৰা কমিটিৰ সভাপতি, সকলো কথা আপোনালোকে জানে। প্রথমটো নির্বাচন সংবিধান আমি পোৱাৰ পিছত 1950 চনৰ 26 জানুৱাৰীত আমি সংবিধানখন পোৱাৰ পিছত প্ৰথমটো লোকসভা নির্বাচন, সাধাৰণ নিৰ্বাচনৰ সমান্তৰালকৈ ৰাজ্যসমূহৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল 1951 চনৰ অক্টোবৰ মাহৰ পৰা ফেব্ৰুৱাৰী 1952 চনৰ ফেব্ৰুৱাৰী মাহলৈকে, অৰ্থাৎ 4 মাহ প্ৰথমটো লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল 4 মাহ ধৰি। 4 মাহতে সমাপ্ত হৈছিল প্ৰথমটো লোকসভা নিৰ্বাচন আৰু ভাৰতবৰ্ষৰ, স্বাধীন ভাৰতৰ বুৰঞ্জীত এইটোৱেই হৈছে সবাতোকৈ দীঘলীয়া লোকসভা নিৰ্বাচন। আৰু তাৰপিছত এইবাৰৰ নিৰ্বাচনটো 2024ৰ প্ৰায় 2.5 মাহীয়া যি নিৰ্বাচন সূচী, এইটো হৈছে দ্বিতীয়টো দীঘলীয়া নিৰ্বাচনৰ সময়সূচী, নিৰ্বাচন, সাধাৰণ নিৰ্বাচন। 1951 চনৰ সেই নিৰ্বাচনটো কলোৱেই 4 মাহ পৰ্যন্ত হৈছিলে আৰু সেইবাৰ আসনৰ সংখ্যা আছিলে 499খন। 499খন আসনৰ কাৰণে লোকসভা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হৈছিলে আৰু ভোটাৰৰ সংখ্যা আছিল কিমান জানেনে, 17 কোটি। 17 কোটি আছিলে ভোটাৰৰ সংখ্যা। আজিৰ তাৰিখত ভাৰতবৰ্ষত ভোটাৰৰ সংখ্যা 100 কোটি, প্ৰথমটো নিৰ্বাচনত আছিলে মাত্ৰ 17 কোটি। তেতিয়া ভাৰতবৰ্ষৰ জনসংখ্যা আছিলে প্ৰায় 37 কোটি আৰু 37 কোটিৰ মাত্ৰ 18% লিটাৰেট আছিলে, শিক্ষিত আছিলে, লিখিব পঢ়িব জানিছিলে। বাকী প্ৰায় 64% ইলিটাৰেট, অশিক্ষিত লোক আছিলে। গতিকে ভোটাৰৰ আজিৰ তাৰিখত 18 বছৰ পাৰ হ'লেই এগৰাকী ব্যক্তিয়ে মতদানৰ অধিকাৰ পায়, কিন্তু তেতিয়া 21 বছৰ আছিল বয়সৰ সীমা। 21 বছৰ পাৰ হ'লেহে এজন ব্যক্তিয়ে মতদান সাব্যস্ত কৰিব পাৰে। মই 51 চনৰ কথা কৈ আছোঁ। আৰু সেইবাৰ 17 কোটি লোকৰ ভিতৰত মাত্ৰ 44% মতদান সাব্যস্ত কৰিছিল, মাত্ৰ 44%, অৰ্থাৎ আধাৰো কম লোকে মতদান সাব্যস্ত কৰিছিলে। প্ৰায় 5-6 কোটি লোকে মতদান সাব্যস্ত কৰিছিলে। আৰু এই নিৰ্বাচনত কংগ্ৰেছ দল, স্বাভাৱিকতে সকলোৱে আপোনালোকে জানেই, কংগ্ৰেছ দল জয়ী হৈছিলে। কংগ্ৰেছ দলে 44% ভোট পাইছিলে আৰু আসন পাইছিলে 364খন, অৰ্থাৎ প্ৰথমটো সাধাৰণ নিৰ্বাচনতো কংগ্ৰেছ দলে 50%ৰ অধিক ভোট পোৱা নাছিলে। অৰ্থাৎ প্ৰথমটো নিৰ্বাচনতো দেশৰ 56% লোকে কংগ্ৰেছ শাসনত বহাটো বিচৰা নাছিল। কিন্তু যিহেতু ভাৰতবৰ্ষ এখন মাল্টি পাৰ্টি ছিষ্টেম, প্ৰথমটো সাধাৰণ নিৰ্বাচনতে 1951 চনতে প্ৰায় 70-75টা ৰাজনৈতিক দল আছিলে ভাৰতবৰ্ষৰ বিভিন্ন স্থানৰ,
ৰিজনেল পাৰ্টি আছিলে, নেশ্যনেল পাৰ্টি আছিলে। গতিকে যিহেতু এটা মাল্টি পাৰ্টি ছিষ্টেম, সেইকাৰণে 499খন আসনৰ ভিতৰত 366খন আসন কংগ্ৰেছে পাবলৈ সক্ষম হৈছিল। কিন্তু 1957 চনৰ দ্বিতীয়টো নিৰ্বাচনত কংগ্ৰেছৰ পাৰফৰ্মেঞ্চ ভাল হৈছিলে। কংগ্ৰেছে 500, সেইবাৰ আকৌ 1957 চনত 505খন আসনত নিৰ্বাচন অনুষ্ঠিত হৈছিলে, আসনৰ সংখ্যা বৃদ্ধি হৈছিলে। উদাহৰণস্বৰূপে 1951 চনৰ নিৰ্বাচনত তেজপুৰ শোণিতপুৰ সমষ্টি নাছিলে, শোণিতপুৰ সমষ্টিৰ আত্মপ্ৰকাশ ঘটিছিলে 1957 চনত। গতিকে সেইধৰণে ভাৰতবৰ্ষৰ বিভিন্ন স্থানত আসনৰ সংখ্যা বাঢ়িছিলে। 371খন আসন কংগ্ৰেছে জয়ী হৈছিলে 505খন আসনৰ ভিতৰত, আৰু তেওঁলোকে পাইছিলে ভোট পাইছিলে সমগ্ৰ দেশতে 48%। 1962 চনত কংগ্ৰেছৰ ফলাফল কিছু নিম্নগামী হৈছিলে। 1962 চনত কংগ্ৰেছে 361খন আসন পাবলৈ সক্ষম হৈছিলে 505খন আসনৰ ভিতৰত। এয়া হৈছে এক পৰিসংখ্যা 1951, 1957, 1962 চনৰ নিৰ্বাচনৰ। তিনিওটা নিৰ্বাচনতে কংগ্ৰেছে জয়লাভ কৰিছিল। জৱাহৰলাল নেহৰু দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী, তেওঁ তিনিওবাৰেই প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছিলে আৰু তেওঁ প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত হৈছিল তিনিওবাৰেই। 1957 চনৰ আমি কথা পাতিলোঁ, কংগ্ৰেছৰ বাদে আন আন কোন দল আছিলে। কংগ্ৰেছৰ বাদে আছিলে অল ইণ্ডিয়া হিন্দু মহাসংঘ বা ভাৰতীয় জনসংঘ ইত্যাদি দলসমূহ আছিলে। ভাৰতীয় জনসংঘ অৰ্থাৎ পিছৰ পৰ্যায়ত সেই দলটোৱে বিজেপিলৈ ৰূপান্তৰ হৈছিলে 1980 চনত, ভাৰতীয় জনতা পাৰ্টিলৈ ৰূপান্তৰ হৈছিল, যিটো আজিৰ তাৰিখত শাসক দল। ভাৰতীয় জনসংঘৰ মুৰব্বী আছিলে শ্যামা প্ৰসাদ মুখাৰ্জী। শ্যামা প্ৰসাদ মুখাৰ্জীৰ দলটোৱে 1952 চনত 3খন আসন পাইছিলে আৰু অল ইণ্ডিয়া হিন্দু মহাসভাই 4খন আসন পাইছিলে। গতিকে ৰাইটিষ্ট গ্ৰুপ 1951 চনতো আছিলে, ৰাইটিষ্ট গ্ৰুপে গণতান্ত্ৰিক প্ৰক্ৰিয়াত, নিৰ্বাচনী প্ৰক্ৰিয়াত অংশ লৈছিলে আৰু 7খন আসন পাবলৈ সক্ষম হৈছিলে। সুপন্থীসকল তেতিয়াও আছিলে আৰু সেই জনসংঘই, শ্যামা প্ৰসাদ মুখাৰ্জীৰ জনসংঘই 1957 চনত 4খন আসন পাবলৈ সক্ষম হৈছিলে। 4জন সদস্য লোকসভাৰ সাংসদ, ইয়াৰে এজন অন্যতম আছিলে অটল বিহাৰী বাজপেয়ী। বলমপুৰ সমষ্টিৰ পৰা, উত্তৰ প্ৰদেশৰ বলমপুৰ সমষ্টিৰ পৰা অটল বিহাৰী বাজপেয়ীয়ে 1957 চনত ভাৰতীয় জনসংঘৰ টিকেটত জয়ী হৈ সংসদলৈ আহিছিল। 1962 চনত কিন্তু ভাৰতীয় জনসংঘৰ উত্থান ঘটিছিল। 1962 চনত ভাৰতীয় জনসংঘই 14খন আসন পাবলৈ সক্ষম হৈছিলে আৰু এই 14খন আসনৰ ভিতৰত এখন আসন দখল কৰিছিলে পুনৰ অটল বিহাৰী বাজপেয়ীয়ে। 1957 চনত অসমৰ পৰা এজন ব্যক্তি, সেইজন ব্যক্তিৰ নাম মই ল'বই লাগিব, এজন ৰাজনীতিবিদ, শিক্ষাবিদ, লেখক, সাংসদ হৈ নিৰ্বাচিত হৈছিল প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টিৰ পৰা। তেওঁ হৈছে হেম বৰুৱা। হেম বৰুৱাৰ প্ৰসংগলৈ আহি, 1957 চনত তেওঁ গুৱাহাটী সমষ্টিৰ পৰা জয়ী হৈছিলে। তাৰপিছত পুনৰ বাষষ্ঠিত তেওঁ মংগলদৈ সমষ্টিৰ পৰা জয়ী হৈছিলে আৰু 1967 চনত মংগলদৈ সমষ্টিৰ পৰা জয়ী হৈছিলে। এতিয়া যদি আমি 1951 চনৰ কথালৈ যাওঁ, কংগ্ৰেছে সৰ্বাধিক আসন দখল কৰি চৰকাৰ গঠন কৰিছিলে 364খন আসন। দ্বিতীয় স্থানত আছিলে CPI, কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়া, 16খন আসন লাভ কৰিছিলে। কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়াই যি তেওঁলোকৰ আৰ্ম ষ্ট্ৰাগল সেয়া বৰ্জন কৰিছিলে 1951 চনতে 50ৰ দশকত আৰু মূল সুঁতিলৈ আহিছিল আৰু নিৰ্বাচনী প্ৰক্ৰিয়াৰ, ভাৰতৰ ভাৰতৰ যি গণতান্ত্ৰিক প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াৰ এক অংশ বিশেষ হৈ পৰিছিল। শ্যামা প্ৰসাদ মুখাৰ্জী ভাৰতীয় জনসংঘৰ পৰা জয়ী হৈছিল আৰু তেওঁক নেহৰুৱে তেওঁৰ কেবিনেটত স্থান দি কেন্দ্ৰীয় মন্ত্ৰী হিচাপে অধিষ্ঠিত কৰাইছিলে অন্য দলৰ এজন নেতা। ইয়াৰ সমান্তৰালকৈ এটা ইণ্টাৰেষ্টিং ফেক্ট, বি আৰ আম্বেদকাৰ, ভাৰতৰ সংবিধানৰ প্ৰণেতা ডক্টৰ বি আৰ আম্বেদকাৰ, তেওঁ কিন্তু কংগ্ৰেছৰ টিকেটত নিৰ্বাচনত অৱতীৰ্ণ হোৱা নাছিলে আৰু 1951-52 চনৰ প্ৰথমটো নিৰ্বাচনত বি আৰ আম্বেদকাৰ পৰাজিত হৈছিল। তেওঁ মুম্বাইৰ এটা সমষ্টিৰ পৰা, মহাৰাষ্ট্ৰৰ এটা সমষ্টিৰ পৰা, তেতিয়া বম্বে প্ৰভিন্স আছিলে, এটা সমষ্টিৰ পৰা আন এটা দলক প্ৰতিনিধিত্ব কৰি নিৰ্বাচনত অৱতীৰ্ণ হৈছিল আৰু কংগ্ৰেছৰ হাততে তেওঁ পৰাজিত হৈছিল। তেওঁক কিন্তু ৰাজ্যসভালৈ অনা হৈছিল, ৰাজ্যসভাৰ সাংসদৰ পদটো তেওঁক যচা হৈছিল। ৰাজ্যসভালৈ আনি নেহৰুৱে তেওঁক কেবিনেটৰ অংশ কৰি লৈছিলে, তেওঁক আইন মন্ত্ৰীৰ পদটো যচা হৈছিলে। তেওঁ পুনৰ বাই ইলেকশ্যনত অৱতীৰ্ণ হৈছিল আন দলৰ পৰা, অকংগ্ৰেছী দলৰ পৰা, লোকসভা বাই ইলেকশ্যনত 50ৰ দশকত, আৰু সেই ইলেকশ্যনতো তেওঁ পৰাজিত হৈছিল। অৰ্থাৎ লোকসভা নিৰ্বাচনত বি আৰ আম্বেদকাৰ কেতিয়াও জয়ী হোৱা নাছিল। দ্বিতীয়টো যি নিৰ্বাচন 1957 চনৰ, এই নিৰ্বাচনৰ এবছৰৰ পূৰ্বে অৰ্থাৎ 1956 চনত বি আৰ আম্বেদকাৰৰ মৃত্যু হৈছিল। চৰ্দাৰ বল্লভভাই পেটেল,
ভাৰতৰ প্ৰথমজন গৃহমন্ত্ৰী তেওঁ নিৰ্বাচন খেলিব পৰা নাছিলে কাৰণ নিৰ্বাচন অনুষ্ঠিত প্ৰথমটো নিৰ্বাচন অনুষ্ঠিত হোৱাৰ পূৰ্বে 1950 চনত তেওঁৰ মৃত্যু হৈছিলে এতিয়া আজিৰ তাৰিখত বিভিন্ন সময় চৰ্চা হয় এজন প্ৰাৰ্থীয়ে কিমান পইচা খৰচ কৰে বা এটা দলে কিমান পইচা খৰচ কৰে ইলেক্ট্ৰেল বণ্ডৰ বিষয়টো আহিছে বিভিন্ন সময়ত পৰিসংখ্যা আমাৰ হাতত আহে 2019 চনত কংগ্ৰেছে 2700 কোটি টকা খৰচ কৰিলে বা বিজেপিয়ে 20,000 কোটি টকা খৰচ কৰিলে ইত্যাদি ইত্যাদি তেতিয়া ৰাজনৈতিক দলসমূহে কিমান টকা খৰচ কৰিছিলে তেতিয়া এজন প্ৰাৰ্থীৰ কাৰণে এজন লোকসভাৰ প্ৰাৰ্থীৰ কাৰণে খৰচৰ সীমা আছিলে 25,000 টকা আজিৰ তাৰিখত সেই খৰচৰ সীমা হৈছে এজন প্ৰাৰ্থীয়ে খৰচ কৰিব পাৰে প্ৰায় 96 লাখ টকা তেতিয়া আছিলে 25,000 টকা 25,000 টকাৰ ওপৰত যদি খৰচ কৰে নিৰ্বাচন আয়োগৰ ৰোষত পৰিবলগীয়া হৈছিল তেতিয়াৰ প্ৰাৰ্থীসকলে তৎসত্বেও লুকাই চুৰ কৰি গোপনে 25,000তকৈ অধিক টকা খৰচ কৰাৰ সেই তেতিয়া 50ৰ দশকত 51ৰ নিৰ্বাচন বা 57ৰ নিৰ্বাচনত 25,000তকৈ অধিক টকা খৰচ কৰা বহু উদাহৰণ আছে কিন্তু নিৰ্বাচন আয়োগে বান্ধি দিছিলে এক সীমা সেই সীমা হৈছে মাত্ৰ 25,000 টকাৰ তেতিয়া 25,000 টকাই বহুত টকা আছিলে আৰু নিৰ্বাচন আয়োগৰ যিজন প্ৰথম দেশৰ মুখ্য নিৰ্বাচন আয়ুক্ত আছিলে সুকুমাৰ সেন তেওঁৰ বিচক্ষণতাৰ কথা সেই সময়ত সৰ্বত্ৰ চৰ্চা হৈছিলে বা বুৰঞ্জীৰ পাত লুটিয়ালে তেওঁৰ বিচক্ষণতাৰ বিশ্লেষণ পোৱা যায় বেলট বক্সৰ নিৰ্বাচন হৈছিলে আপোনালোক সকলোৱে জানে আৰু ভাৰতবৰ্ষত যিহেতু 18% লোকে শিক্ষিত আছিল সেইকাৰণে এই যি ধাৰণা নিৰ্বাচনী প্ৰতীকৰ বা সকলো ৰাজনৈতিক দলক এটা এটা প্ৰতীক দিয়াৰ যি ধাৰণা সেই ধাৰণাৰ সৃষ্টি হৈছিলে জন্ম হৈছিলে সেই কনচেপ্টৰ সেই আইডিয়া জন্ম হৈছিলে আৰু তাৰ পিছত পৰ্যায়ক্ৰমে ৰাজনৈতিক দলসমূহক এটা চিহ্ন দি দিয়া এটা প্ৰতীক দি দিয়া ইলেকশ্যন চিম্বল দি দিয়াটো ট্ৰেডিশ্যনত বা এক নিয়মত পৰিণত হ'ল তেতিয়া কিন্তু কোনো ধৰণৰ মডেল কোড অফ কণ্ডাক্ট নাছিলে 62 চনৰ নিৰ্বাচনত নিৰ্বাচন আয়োগে সেই সময়ৰ ৰাজনৈতিক দলসমূহৰ সৈতে আলোচনা কৰি নিৰ্বাচনী আচৰণবিধিত প্ৰস্তুত কৰাৰ কথাহে পাতিছিলে 1971 চনৰ পৰা নিৰ্বাচনী আচৰণবিধি প্ৰযোজ্য হৈছে পিছৰ পৰ্যায়ত সেইখিনি কথা আমি আলোচনা কৰিম কিমান খৰচ কৰিব পাৰে কলোৱেই কিন্তু 1957 চনৰ যিটো নিৰ্বাচন সেই নিৰ্বাচনটোত কংগ্ৰেছে খৰচ কৰিছিল 5 কোটি টকা আৰু 1962 চনৰ নিৰ্বাচনতো কংগ্ৰেছে 5 কোটি টকা খৰচ কৰিছিল আৰু কংগ্ৰেছে সেই বৃহৎ অংকৰ ধন খৰচ কৰাৰ কাৰণে বিভিন্ন প্ৰতিপক্ষৰ বিপক্ষৰ ৰাজনৈতিক বিৰোধী ৰাজনৈতিক দলসমূহৰ সমালোচনাৰ সন্মুখীন হৈছিলে প্ৰথমটো নিৰ্বাচনত জৱাহৰলাল নেহৰুৱে বা আন আন ডাঙৰ ডাঙৰ বিয়াগুম ৰাজনৈতিক নেতাসকলে ৰেলতে যাতায়াত কৰিছিল এক স্থানৰ পৰা আন স্থানলৈ তেওঁলোকে ৰেলতে গৈছিল নিৰ্বাচনী প্ৰচাৰৰ কাৰণে যিসমূহ যাতায়াত কৰিবলগীয়া হৈছিল তেওঁলোকে ৰেলতে কৰিছিল কিন্তু দ্বিতীয়টো নিৰ্বাচনত নেহৰুৱে উৰাজাহাজ ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিলে 1955 চনত ৰাছিয়াৰ নেতা নিকিতা ক্ৰুছেভে তেওঁ ভাৰতবৰ্ষলৈ আহিছিল তেওঁ এখন বিমান ৰাছিয়াৰ বিমান উপহাৰ দিছিলে পণ্ডিত জৱাহৰলাল নেহৰুক ৰাছিয়াৰ বিমানখন তেওঁ নেহৰুক উপহাৰ দিছিলে আৰু সমান্তৰালকৈ বাৰ্মিজ যি মুৰব্বী সেই সময়ৰ বাৰ্মিজ প্ৰিমিয়াৰ তেওঁকো উপহাৰ দিয়া হৈছিলে সেই জাহাজখন নেহৰুৱে প্ৰদান কৰিছিলে ভাৰতীয় বায়ুসেনাক আৰু ভাৰতীয় বায়ুসেনাৰ দ্বাৰা পৰিচালিত সেই জাহাজখন উৰাজাহাজখন 1957 চনত ব্যৱহাৰ কৰিছিলে নেহৰুৱে নিৰ্বাচনী প্ৰচাৰৰ কাৰণে আৰু নেহৰুৱে নিৰ্বাচনী প্ৰচাৰৰ কাৰণে জাহাজ উৰাজাহাজ ব্যৱহাৰ কৰাৰ ফলত মোটা অংকৰ ধন খৰচ হৈছিল বৃহৎ পৰিমাণৰ ধন খৰচ হৈছিলে আৰু সেই খৰচৰ কাৰণে নেহৰু সমালোচনাৰ সন্মুখীন হৈছিলে এটা বৰ ইণ্টাৰেষ্টিং কথা 26 ফেব্ৰুৱাৰী 1957 চনত নেহৰু এক স্থানৰ পৰা আন স্থানলৈ এই বিশেষ ৰাছিয়াৰ উৰাজাহাজখনত গৈ থাকোঁতে উৰাজাহাজখনৰ এটা ইঞ্জিনত জুই লাগিছিলে আৰু কথামুপিহে নেহৰুৰ প্ৰাণ ৰক্ষা পৰিছিল যিজন পাইলট তেওঁ যথেষ্ট বিচক্ষণ আছিলে ভাৰতীয় বায়ুসেনাৰ পাইলট তেওঁ তাৎক্ষণিকভাৱে জাহাজখন সমীপৰে ৱৰ্ল্ড ৱাৰ টুত দ্বিতীয় বিশ্বযুদ্ধত ব্যৱহাৰ হোৱা এটা এয়াৰ ষ্ট্ৰিপত জাহাজখনৰ অৱতৰণ কৰিলে আৰু কথামুপি নেহৰুৰ প্ৰাণ ৰক্ষা পৰিল আৰু এই ঘটনাৰ পিছত তেওঁ পুত্ৰী ইন্দিৰা গান্ধীলৈ জীয়ৰী ইন্দিৰা গান্ধীলৈ এখন পত্ৰ লিখিছিল পত্ৰত তেওঁ সবিশেষ বিশ্লেষণ কৰিছে সেই পত্ৰখন পাব্লিক ডমেইনত উপলব্ধ ইণ্টাৰনেটৰ মাধ্যমেৰে আপোনালোকে পত্ৰখন পঢ়িব পাৰে অৰ্থাৎ 26 ফেব্ৰুৱাৰী 1957 চনত কথামুপি প্ৰাণ ৰক্ষা পৰিছিল জৱাহৰলাল নেহৰুৰ তেওঁৰ যিখন বিমান সেই বিমানখনত জুই লাগিছিলে এয়া বুৰঞ্জীৰ কিছু ইণ্টাৰেষ্টিং কথা হেমবৰুৱাৰ কথা কৈ আছিলোঁ হেমবৰুৱাৰ আত্মপ্ৰকাশ ঘটিছিলে 1957 চনত গুৱাহাটীৰ পৰা তেওঁ জয়ী হৈছিলে প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টি এটা অন্যতম পাৰ্টি আৰু বিশেষকৈ যি এক জয়জয়ময়ময় অৱস্থা কংগ্ৰেছৰ আছিল প্ৰথমটো 1951 চনৰ নিৰ্বাচনত বা কংগ্ৰেছৰ বিকল্প সেই সময়ত কোনো নাছিল কাৰণ কংগ্ৰেছ দলে ভাৰতবৰ্ষৰ স্বাধীনতা যি আন্দোলন সেই আন্দোলনত নেতৃত্ব বহন কৰিছিল কিন্তু কংগ্ৰেছৰ নেতাসমূহৰ মাজত চলা দুৰ্নীতি বা জৱাহৰলাল নেহৰুৰ বিভিন্ন পদক্ষেপ বা বিশেষকৈ প্ৰথম পৰ্যায়ত
যি শ্বিডিউল কাষ্ট আৰু শ্বিডিউল ট্ৰাইবৰ ব্যৱস্থা আৰম্ভ কৰা হৈছিল, ট্ৰাইবেল লোকসকলক বা নিম্ন বৰ্গৰ লোকসকলক, তথাকথিত নিম্ন বৰ্গৰ লোকসকলক যি ধৰণৰ সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছিলে, বা OBC-সকলক সংৰক্ষণ নিদিয়ে বা দলিতসকলক সংৰক্ষণ নিদিয়াৰ কাৰণে বা সমগ্ৰ ব্যৱস্থাটোত নেহৰুৱে কোনো ধৰণৰ মাত নমতাৰ কাৰণে তেওঁ সমালোচনাৰ সন্মুখীন হৈছিল আৰু দুৰ্নীতিৰ বিষয়টোৱে অন্যতম এক স্থান লাভ কৰিছিলে। গতিকে স্বতন্ত্ৰ পাৰ্টি বা প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টি বা CPI ইত্যাদি দলসমূহে কংগ্ৰেছক তেতিয়াৰ পৰাই বিভিন্ন কাৰণত, বিশেষকৈ দুৰ্নীতিৰ বিষয়ত, থকা সৰকা কৰিবলৈ আৰম্ভ কৰিছিলে। আৰু এতিয়া যি ইলেকশ্যন বণ্ডিঙৰ, ইলেক্ট্ৰেল বণ্ডিঙৰ কথা ওলাইছে, সেয়া আজিৰ কথা নহয়। কৰ্পৰেট গোষ্ঠীৰ পৰা কংগ্ৰেছেই আৰম্ভ কৰিছিলে ধন লোৱাৰ এই প্ৰক্ৰিয়া, অনুদান লোৱাৰ এই প্ৰক্ৰিয়া দলৰ কাৰণে। আৰু সেইকাৰণেই কৰ্পৰেট এক্ট এখন 1955 চনৰ আগতেই এখন কৰ্পৰেট এক্ট, এখন কোম্পানী এক্ট এখন প্ৰণয়ন কৰা হৈছিল। আৰু এই কোম্পানী এক্টৰ যোগেদিয়ে এক নিয়ম আৰম্ভ কৰা হৈছিল, বা এই কোম্পানী এক্টতে এক দফা সন্নিৱিষ্ট কৰা হৈছিল, যি দফাৰ যোগেদি ব্যক্তিগত খণ্ডৰ প্ৰতিষ্ঠানসমূহে ৰাজনৈতিক দলক অনুদান দিয়াৰ ব্যৱস্থাটোত বৈধতা প্ৰদান কৰা হৈছিলে। আৰু তাৰ সমান্তৰালকৈ আৰু এখন আইন নেহৰুৰ সময়তে প্ৰণয়ন কৰি এই ধনক বা এই যি অনুদান, এই অনুদানক টেক্সৰ পৰা এক্সেম্প্ট কৰা হৈছিলে, কৰৰ পৰা, কৰ ৰেহাই দিয়া হৈছিলে। যিসকল ব্যক্তিয়ে ৰাজনৈতিক দলক, যিসকল ব্যক্তিগত প্ৰতিষ্ঠানে ৰাজনৈতিক দলক অনুদান আগবঢ়াব, সেই প্ৰতিষ্ঠানসমূহে সেই অনুদানৰ মূল্যৰ কৰ ৰেহাই পাইছিলে। এই প্ৰক্ৰিয়াসমূহ কংগ্ৰেছৰ দিনতে আৰম্ভ হৈছিলে। কংগ্ৰেছে কৰ্পৰেট, বিগ কৰ্পৰেট হাউচবোৰৰ পৰা, ডাঙৰ ডাঙৰ ব্যক্তিগত প্ৰতিষ্ঠানসমূহৰ পৰা বিনা দ্বিধাই, বিনা সংকোচেৰে নিজাকৈ আইন প্ৰণয়ন কৰি কৰ ৰেহাই দি বৃহৎ পৰিমাণৰ অনুদান লাভ কৰিছিল। আৰু তেতিয়াই বিভিন্ন কেলেংকাৰী হৈছিল বুলি বিৰোধী দলসমূহে বিভিন্ন সময়ত অভিযোগ উত্থাপন কৰিছিলে। বিভিন্ন সময়ত সেই অভিযোগবোৰ উত্থাপন হৈছিলে বিভিন্ন কেলেংকাৰীৰ, বিশেষকৈ সেই ধৰণে ব্যক্তিগত প্ৰতিষ্ঠানসমূহে কংগ্ৰেছক অনুদান প্ৰদান কৰি চৰকাৰৰ পৰা, বিশেষ কংগ্ৰেছৰ দ্বাৰা পৰিচালিত কেন্দ্ৰৰ চৰকাৰখনৰ পৰা বিভিন্ন সুবিধা আদায় কৰাৰ অভিযোগ সেই সময়তো উত্থাপন হৈছিলে। সংসদৰ মজিয়াত বা সদনৰ মজিয়াত এই বিষয়বোৰক লৈ ডিবেট হৈছিলে, উত্তাল হৈ পৰিছিল সদনৰ মজিয়া। এতিয়া আমি হেমবৰুৱা প্ৰসংগটো আনিব বিচাৰিছোঁ। 1957 চনত হেমবৰুৱা সাংসদ হৈ আহিছিলে আৰু হেমবৰুৱাৰ উদত্ত কণ্ঠ বা হেমবৰুৱাৰ ভাষণ সৰ্বজন বিদিত আছিল, শিৰোনাম দখল কৰিছিল হেমবৰুৱাৰ ভাষণে। এবাৰ পিছৰবাৰ অৰ্থাৎ 1962 চনত তেওঁ যেতিয়া জয়ী হৈ আহিছিল, তেওঁ সদনৰ মজিয়াত সেই সময়ৰ যিজন পেট্ৰলিয়াম এণ্ড কেমিকেল মিনিষ্টাৰ আছিলে, খনিজ মন্ত্ৰী আছিলে মালব্য, তেওঁৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছিল দুৰ্নীতিৰ। আৰু সদনৰ মজিয়াতে মন্ত্ৰীগৰাকীয়ে প্ৰত্যুত্তৰ দিয়াত হেমবৰুৱাই কৈছিলে, যদিহে এই অভিযোগ, অৰ্থাৎ হেমবৰুৱাৰ অভিযোগ, মোৰ অভিযোগ অৰ্থাৎ হেমবৰুৱাৰ অভিযোগ মিছা প্ৰমাণিত হয়, হেমবৰুৱাই পদত্যাগ কৰিব, মই পদত্যাগ কৰিম, আৰু যদি সঁচা প্ৰমাণিত হয় মন্ত্ৰীগৰাকীয়ে পদত্যাগ কৰিব লাগিব। তদন্ত আৰম্ভ হ'ল, সঁচা প্ৰমাণিত হ'ল, মন্ত্ৰীগৰাকীয়ে পদত্যাগ কৰিলে। হেমবৰুৱাৰ এই ধৰণৰ গৱেষণা, এই পৰ্যায়লৈ তেওঁ গৱেষণা কৰি সদনৰ মজিয়াত কিবা এটা কথা উত্থাপন কৰিছিল। চীনা যুদ্ধৰ সময়ত, চীন ভাৰতৰ যুদ্ধৰ সময়ত তেওঁ যিসমূহ ভাষণ দিছিলে, সেইসমূহ ভাষণ আজিও গুজৰিত হয়, সেইসমূহ ভাষণ আজিও বিভিন্নজনে চৰ্চা লাভ কৰে। সেই ভাষণসমূহত তেওঁ যিধৰণে নেহৰুক তুলাধনা দিছিল, নেহৰুক সমালোচনা কৰিছিল, লেখত ল'বলগীয়া আছিল আৰু এক প্ৰতিফলন ঘটোৱাৰ তেওঁ প্ৰয়াস কৰিছিল নেহৰুৰ ভুলবোৰৰ। আৰু ভাষণ, হেমবৰুৱাৰ ভাষণত তেওঁ যিবোৰ কথা উত্থাপন কৰিছিল বিভিন্ন সময়ত, সেই বিষয়বোৰ নেহৰু প্ৰধানমন্ত্ৰীগৰাকীয়েও মানি ল'বলৈ বাধ্য হৈছিল। আৰু সেই সময়ত সদনৰ মজিয়াত বিয়াগুম ব্যক্তিসকল আছিলে, হেমবৰুৱাৰ সময়ত বা নেহৰুৰ সময়ত, জাষ্ট টু নেম এ ফিউ, যদি কেইজনমানৰ মই নাম কওঁ, হুমায়ুন কবীৰ, এম চি চাগলা, ভি কে কৃষ্ণ মেনন, ভি কে আৰ ভি ৰাও ইত্যাদি ব্যক্তিসকলে সদনৰ সাংসদৰ পদ শুৱনি কৰিছিলে। কোনোবা যদি বিজ্ঞানী, কোনোবা বিশিষ্ট লেখক, কোনোবা সাহিত্যিক, কোনোবা কবি, কোনোবা শিল্পী, কোনোবা শিক্ষাবিদ ইত্যাদি। গতিকে সেই সময়ত সদনত এইসকল ব্যক্তি আহিছিলে আৰু সদনত যিসমূহ ডিবেট হৈছিলে, হেলদি ডিবেট হৈছিল বুলি সেই সময়ৰ বিষয়ে গৱেষণা কৰা, ৰাজনৈতিক পৰিক্ৰমাসমূহক গৱেষণা কৰা গৱেষকসমূহে ক'ব খোজে। পুনৰ নিৰ্বাচনৰ বিষয়টোলৈ আহোঁ, প্ৰিয় দৰ্শক, সেয়া আছিল 50ৰ দশকৰ নিৰ্বাচন, 51ৰ নিৰ্বাচন। এই মই ক'লোঁ, 51ৰ চনত প্ৰথমটো লোকসভা নিৰ্বাচন 4 মাহৰ কাৰণে হৈছিলে, দ্বিতীয়টো আকৌ মাত্ৰ 40 দিনৰ কাৰণে হৈছিল, আৰু তৃতীয়টো 1962 চনৰ নিৰ্বাচন
মাত্ৰ 20 দিনৰ কাৰণে 62 চনৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল গতিকে কমি কমি আহিছিল নিৰ্বাচনৰ সময় কমি কমি আহিছিল প্ৰথম পৰ্যায়ত বহু প্ৰথম পৰ্যায়ত 1951 চনেই হওক বা 1957 চনেই হওক বা 1962 চনত ৰাজ্যসমূহৰ নিৰ্বাচনো একেলগে অনুষ্ঠিত কৰিব পৰা হৈছিল যদিও বা 1957 চনৰ কেৰালাৰ যিখন কমিউনিষ্ট গভৰ্ণমেণ্ট আছিল সেই গভৰ্ণমেণ্টখনক আঁতৰোৱা হৈছিল কেৰালাত ৰাষ্ট্ৰপতি শাসন লাগু কৰা হৈছিল আৰু কেৰালা হৈছে দেশৰ প্ৰথমখন ৰাজ্য যিখন ৰাজ্যত ৰাষ্ট্ৰপতি শাসন প্ৰৱৰ্তন কৰা হৈছিল ৰাষ্ট্ৰপতি শাসন কেৰালাত প্ৰৱৰ্তন কৰাৰ কাৰণে কেৰালাৰ যি চাইকেলটো নির্বাচনৰ চক্ৰটো 5 বছৰৰ মুৰে মুৰে লোকসভা নিৰ্বাচনৰ সমান্তৰালকৈ নিৰ্বাচন অনুষ্ঠিত কৰাৰ যিটো চক্ৰ সেই চক্ৰটো বিঘ্নিত হৈছিল আৰু নিৰ্বাচনৰ সময় সলনি হৈছিল গতিকে সেই ধৰণে 1951 1957 আৰু 1962 চনৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল তেতিয়া গণতন্ত্ৰৰ আৰম্ভণি বা এক সম্পৰীক্ষা হৈছিল বুলিহে ক'ব পৰা যায় বিশ্ববাসীয়ে মানি লোৱা নাছিলে যে ভাৰতবৰ্ষত গণতন্ত্ৰ তিষ্ঠি থাকিব ভাৰতবৰ্ষৰ সেই 36 কোটি লোকৰ মাত্ৰ 18% শিক্ষিত লোকৰে ভাৰতবৰ্ষত গণতন্ত্ৰ তিষ্ঠি থাকিব বুলি বিশ্বৰ কোনেও কল্পনা কৰিব পৰা নাছিলে কিন্তু পৰ্যায়ক্ৰমে তেতিয়া বহু ভুল বা বিঘিনি ঘটিছিল কিন্তু পৰ্যায়ক্ৰমে ভাৰতবৰ্ষত নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল ভাৰতবৰ্ষৰ গণতন্ত্ৰ শক্তিশালী হৈ গ'ল আজিৰ তাৰিখত ভাৰতবৰ্ষ বিশ্বৰ এক শক্তিশালী আৰু সৰ্ববৃহৎ গণতন্ত্ৰ 2024ৰ নিৰ্বাচনত মই পুনৰ কৈছোঁ 100 কোটি লোকে মতদান সাব্যস্ত কৰাৰ সুযোগ পাব গতিকে এক দীঘলীয়া পৰিক্ৰমা 17 কোটিৰ পৰা 100 কোটিৰে দীঘলীয়া পৰিক্ৰমা প্ৰতিটো পৰ্যায়ত প্ৰতিটো নিৰ্বাচনত ভাৰতবৰ্ষৰ গণতন্ত্ৰ শক্তিশালী হৈছে আৰু প্ৰতিটো পৰ্যায়ত প্ৰতিটো নিৰ্বাচনত নিৰ্বাচন আয়োগে কেতবোৰ এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে যিবোৰ পদক্ষেপৰ দ্বাৰা ভাৰতবৰ্ষত নিৰ্বাচন স্বচ্ছ আৰু নিকাভাৱে অনুষ্ঠিত কৰিব পৰা যায় ইভিএমৰ ব্যৱহাৰ ইত্যাদি এক যুগান্তকাৰী পদক্ষেপ যদিও ইভিএম সন্দৰ্ভত বহুতে প্ৰশ্ন উত্থাপন কৰে কিন্তু সেই সময়ত বেলট বক্স ব্যৱহাৰ কৰা হৈছিল যিটো বেলট বক্স সেই বেলট বক্সটো গডৰেজ কোম্পানীয়ে নিৰ্মাণ কৰিছিলে আৰু যিজন প্ৰথমজন নিৰ্বাচন আয়ুক্ত সুকুমাৰ সেন তেওঁ 1951 চনত ব্যৱহৃত বেলট বক্সসমূহ পুনৰ 1957 চনত ব্যৱহাৰ কৰিছিলে আৰু এই প্ৰক্ৰিয়াৰ যোগেদি তেওঁ বহু খৰচ কমাইছিলে কিন্তু ৰাজনৈতিক দলসমূহৰ খৰচ পৰ্যায়ক্ৰমে বৃদ্ধি পালে য'ত 1957 চন বা 1962 চনত কংগ্ৰেছে 5 কোটি টকা খৰচ কৰিছিল আজিৰ তাৰিখত হাজাৰ কোটি টকা খৰচ কৰাৰ এক পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হ'ল গণতন্ত্ৰ শক্তিশালী হৈছে নিৰ্বাচনৰ যোগেদি কিন্তু নিৰ্বাচন স্বচ্ছ আৰু নিকা কৰিবলৈ আৰু বহু পদক্ষেপ গ্ৰহণ কৰাৰ প্ৰয়োজনীয়তা আছে বুলি বিভিন্নজনে ক'ব খোজে প্ৰিয় দৰ্শক এই বিশ্লেষণ আগবঢ়ালোঁ 50ৰ দশকৰ নিৰ্বাচন কেনেদৰে অনুষ্ঠিত হৈছিল কেনেদৰে নিৰ্বাচনী প্ৰচাৰ চলাইছিল সেই সময়ৰ নেতাসমূহে কিমান ভোট মতদান হৈছিল আৰু ফলাফলসমূহ কেনে হৈছিল আপোনালোকেও মন্তব্য আগবঢ়াব পাৰে আমাৰ এই বিশ্লেষণৰ আমাৰ সৈতে সংযুক্ত হ'ব পাৰে আমাৰ সৈতে সংযুক্ত হ'বলৈ হ'লে আপোনালোকে ভিজিট কৰিব লাগিব আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজ আৰু আমাৰ ফেচবুক পেজ বা ইউটিউব চেনেল বা ফেচবুক পেজলৈ আহি আপোনালোকেও মন্তব্য কৰিব পাৰে আমাৰ এই যি ভিডিঅ'ৰ যি তলৰ কমেণ্ট বক্সৰ তলত আপোনালোকে মন্তব্য কৰিব পাৰে আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি ধন্যবাদ